আজি সোণাৰী নগৰৰ দৈনিক বজাৰৰ বিক্ষোভবীয়াসকলে শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী লৈছে। ভাৰত প্ৰাক্তন সেনাধ্যক্ষ আৰু বৰ্তমান CDSৰ অধ্যক্ষ স্বৰ্গীয় বিপিন ৰাৱত ডাঙৰীয়াক আমি এই অঞ্চলৰ ৰাইজে শ্ৰদ্ধাঞ্জলি জনাইছে। আৰু সোণাৰীবাসী ৰাইজৰ দিল্লী বজাৰৰ যিবিলাক ব্যৱসায়ীসকল আছে তেওঁবিলাকক মই অশেষ ধন্যবাদ জনাইছোঁ। আৰু আমি দুখ পাইছোঁ যে এনেকুৱা মহান যোদ্ধা আৰু বীৰ সপুত দেশত পাবলৈ বহু আমি বাট চাব লাগিব। এগৰাকী মহান সেনাপতি সমাজক যিখিনি দি গৈছে, আজি সমাজ আৰু ভাৰতৰ ক্ষতি হৈছে, তেনেকুৱা মহান বীৰ পাবলৈ বহুদিন আমি বাট চাব লাগিব। স্বৰ্গীয় বিপিন ৰাৱত ডাঙৰীয়াৰ লগত তেখেতৰ ধৰ্মপত্নী আছিলে, আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। গৰাকীয়ে বীৰ যোদ্ধা তেখেতৰ লগত আছিলে। তামিলনাডুৰ এখন অঞ্চলত হেলিকপ্টাৰ ক্ৰেছ হোৱাৰ পিছত তেখেতৰ মৃত্যু হৈছে। আজি এই অঞ্চলৰ ৰাইজে একেলগত গোট খাই ইয়াৰ শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী আয়োজন কৰিছে। তাৰ বাবে দৈনিক বজাৰৰ বিক্ষোভবীয়াসকলক, দায়িত্ব থকা সভাপতি আৰু সম্পাদকক মই অশেষ ধন্যবাদ জনাইছোঁ। নমস্কাৰ।